ৰহসনত পৰিণত গুৱাহাটীক স্মাৰ্ট চিটি কৰাৰ সপোন। সদনত উন্মোচিত হল স্মাৰ্ট গুৱাহাটীৰ নগ্ন ৰূপ। স্মাৰ্ট চিটিৰ তালিকাত 96 সংখ্যক স্থানত গুৱাহাটী। প্ৰশাসনত পৰিণত হৈছে গুৱাহাটীক স্মাৰ্ট চিটি কৰাৰ সপোন। এই কথাই এতিয়া স্পষ্ট ৰূপত ওলাই পৰিছে সদনৰ মজিয়াত। কেন্দ্ৰীয় গৃহ নিৰ্মাণ আৰু নগৰ পৰিকল্পনা মন্ত্ৰালয়ৰ শেহতীয়া এক প্ৰতিবেদন অনুসৰি দেশৰ ভিতৰত নিম্নমানৰ প্ৰদৰ্শন কৰা স্মাৰ্ট চিটি অন্যতম হিচাপে পৰিগণিত হৈছে গুৱাহাটী। দেশৰ 100খন স্মাৰ্ট চিটিৰ ভিতৰত 96 সংখ্যক স্থান লাভ কৰিছে গুৱাহাটীয়ে। ইয়াৰ লগতে স্মাৰ্ট চিটি মিছনৰ অধীনত আটাইতকৈ নিম্নমানৰ প্ৰদৰ্শন কৰা 15খন চহৰৰ এখন হিচাপে পৰিগণিত হৈছে গুৱাহাটী মহানগৰী। উল্লেখ্য যে বিজেপি কেন্দ্ৰত শাসনলৈ অহাৰ পিছতেই দেশৰ 100খন চহৰক স্মাৰ্ট চিটিৰূপে গঢ়ি তোলাৰ কথা ঘোষণা কৰা হৈছিল। সেই 100খন চহৰৰ ভিতৰত আছিল গুৱাহাটীও। সেই অনুসৰি গুৱাহাটীক কেন্দ্ৰ কৰি আৰম্ভ কৰা হৈছিল কেইবাটাও প্ৰকল্প। কেৱল সেয়াই নহয়, গুৱাহাটী প্ৰথমে ঘোষিত 20খন স্মাৰ্ট চিটিৰ ভিতৰতো স্থান লাভ কৰিছিল। কিন্তু তাৰ পিছতো এই সকলোবোৰ পৰিণত হ'ল ফুটুকাৰ ফেনত। তাৰে প্ৰমাণ পোৱা গৈছে কেন্দ্ৰীয় গৃহ নিৰ্মাণ আৰু নগৰ পৰিকল্পনা মন্ত্ৰালয় সদনত দাখিল কৰা এক প্ৰতিবেদনত। লোকসভা আৰু ৰাজ্যসভাত গৃহ নিৰ্মাণ আৰু নগৰ পৰিকল্পনা মন্ত্ৰালয়ৰ স্থায়ী সমিতিয়ে দাখিল কৰা প্ৰতিবেদন অনুসৰি 2023 বৰ্ষৰ ডিচেম্বৰ মাহলৈ স্মাৰ্ট চিটি মিছনৰ অধীনত গুৱাহাটীৰ বাবে গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডে হাতত লৈছিল 945 কোটিৰ 22টা প্ৰকল্প। কিন্তু সদনত প্ৰকাশিত তথ্য অনুসৰি এই 22টা প্ৰকল্পৰ 842 কোটিৰ 11টা এতিয়াও ৱৰ্ক অৰ্ডাৰ পৰ্যায়তে আছে। বিপৰীতে 103 কোটিৰ 11টা প্ৰকল্পৰ কাম কাজ আৰম্ভ হৈছে যদিও এতিয়াও সম্পূৰ্ণ হ'বলৈ বাকী আছে 50% কাম। উল্লেখ্য যে কেৱল গুৱাহাটীয়েই নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে স্মাৰ্ট চিটি মিছনৰ অৱস্থা তথৈবচ। দেশৰ ভিতৰত আটাইতকৈ নিম্নমান প্ৰদৰ্শন কৰা 15খন চহৰৰ যি তালিকা, তাৰেই 8খনেই হৈছে উত্তৰ পূৰ্বাঞ্চলৰ চহৰ। গুৱাহাটীৰ লগতে আটাইতকৈ বেয়া প্ৰদৰ্শন কৰা চহৰৰ তালিকাত স্থান লাভ কৰে কহিমা, নামচাই, পাছিঘাট, আগৰতলা, ইটানগৰ, শ্বিলং, আইজল, গেংটক আৰু ইম্ফলে। বিপৰীতে স্মাৰ্ট চিটি মিছনৰ অধীনত শ্ৰেষ্ঠ প্ৰদৰ্শনেৰে তালিকাৰ শীৰ্ষত থাকে চুৰাট, আগ্ৰা, আহমেদাবাদ, ভূপাল, বাৰাণসী, মাদুৰাই, ৰাঁচি, পুনে, ইন্দোৰ আদি। কেন্দ্ৰীয় গৃহ নিৰ্মাণ আৰু নগৰ পৰিকল্পনা মন্ত্ৰালয়ৰ প্ৰতিবেদনখনত এইবুলি উল্লেখ কৰা হয় যে শ্ৰেষ্ঠ প্ৰদৰ্শন আগবঢ়োৱা চহৰসমূহত গড় হিচাপত 6% প্ৰকল্পহে সম্পূৰ্ণ হ'বলৈ বাকী আছে। বিপৰীতে তালিকাৰ শেষত থকা 20খন চহৰৰ ক্ষেত্ৰত গড় হিচাপত এতিয়াও 47% প্ৰকল্পৰ কাম ৱৰ্ক অৰ্ডাৰ পৰ্যায়তে আছে। উল্লেখ্য যে নীতি আয়োগৰ প্ৰতিবেদনতো প্ৰকাশ পাইছিল স্মাৰ্ট গুৱাহাটীৰ পয়ালগা স্বৰূপ। ইপিনে গৃহ মন্ত্ৰালয়ৰ এই তথ্যক মিছাখ্যা দিয়ে গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডৰ এগৰাকী জ্যেষ্ঠ বিষয়াই। বিষয়াগৰাকীৰ মতে স্মাৰ্ট চিটি মিছনৰ অধীনত গুৱাহাটীত ইতিমধ্যে সম্পূৰ্ণ হৈছে 18টা প্ৰকল্পৰ কাম আৰু চলি আছে বাকীবোৰৰ কামো। উল্লেখ্য যে স্মাৰ্ট চিটি মিছনৰ অধীনত গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ পাৰৰ উন্নয়ন, কলাক্ষেত্ৰত ষ্ট্ৰীটস্কেপ, গান্ধী মণ্ডপত পোহৰ আৰু শব্দৰ প্ৰদৰ্শন, ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম, গান্ধী মণ্ডপ সংগ্ৰহালয় পুনৰ মুকলি, গুৱাহাটীত ইলেক্ট্ৰিক আৰু CNG চালিত বাছৰ প্ৰদৰ্শন আদিৰ কথা কোৱা হৈছিল। কিন্তু শেষত এই সকলোবোৰ পৰিণত হয় ফুটুকাৰ ফেনত। সেই কথাই পুনৰ এবাৰ প্ৰমাণিত হৈছে কেন্দ্ৰীয় গৃহ নিৰ্মাণ আৰু নগৰ পৰিকল্পনা মন্ত্ৰালয়ৰ প্ৰতিবেদনত। নিউজ ডেস্ক রিপোর্ট দ্য ক্রস কারেন্ট। আমাৰ পৰিয়ালৰ মান সন্মান বংশ মৰ্যাদা তোৰে মনে বিচৰা কামটোৱে ক্ষতি কৰিব। হিজ গ্ৰোন আপ নাও, সো হি কি কৰিব কি নকৰিব সেইটো তাৰ সম্পূৰ্ণ অধিকাৰ আছে। ফটো মানে আপুনি কোনখন ফটোৰ কথা কৈছে? আই এম নেচাৰেলি বৰ্ণ লাইক দিস, মই ইচ্ছা কৰিও ইয়াক চেঞ্জ কৰিব নোৱাৰো। আমাৰ সো কল সোসাইটিয়ে এনেকুৱা ৰিলেশ্যনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকৈ জানা? মোৰ ওপৰত তোমাৰ বিশ্বাস নাই? মই কোনো ক্ৰাইম বা অফেন্স কৰা নাই। মই যি কৰিছোঁ সেইটো আইনৰ ফালৰ পৰা সম্পূৰ্ণ লিগেল। আপুনি মোক ইমোশ্যনেলি ব্লেকমেইল নকৰিব বিচাৰে?
মই তোমাক জোৰ কৰিছোঁ দুদু। তই বুজা ল'ৰা, তই জান মই কি ক'ব বিচাৰিছোঁ তোক। সকলো কামৰে আমি যদি সদায় নিজেই নিজকে নিষিদ্ধ কৰি ৰাখোঁ, এই সমাজখনো কোনে বুজাব? ক আমি য'তে যি পৰিস্থিতিতে নাথাকোঁ কিয়, আমাৰ হৃদয় পৃথক হ'ব পাৰে জানো? মই ভাবোঁ তোমালোকৰ এই ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ। I find him a different person nowadays, you know. মানে বেলেগ কোনোবাহে যেন। লোকৰ ল'ৰাই ঘৰলৈ বোৱাৰী আদৰি আনে আৰু আমি তুমিও বুঝি নাপালা।